লেচন নম্বৰ টু পেজ নম্বৰ ছবি লগে ভাগে গাওঁ হা, মই কবিতাটো এবাৰ পঢ়াই দিছোঁ, তোমালোকে কিতাপ উলিয়া আৰু আমোৰ লগে লগে গাবা দেই। টকা বজাই তৰুৱে বিহু গীত গায়, থকাখনত পুঠি থৈ পঢ়ে আইতাই, ডলাত আছে তামোল পাণ ডলি মায়ে কাটে, ধৰাত বহি সোণমণি অকণক মাতে। কি হ'ল এইটো? এবিধ কবিতা। টকা কি? এবিধ বিহুৰ সঁজুলি, যেনেকৈ ঢোল পেঁপা গগনা আৰু তাল, এইবোৰ হ'ল বিহুৰ এবিধ সঁজুলি। টকা এবিধ বিহুৰ সঁজুলি। এইটো টকাটো কিহে বনায়? বাঁহেৰে। এইটো চোৱা টকা, এইটো কটক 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 বজাই পেলাই তৰু নামৰ এগৰাকী ছোৱালীয়ে বিহু গীত গাই গাই নাচি থাকে। ঠগাখনত পুঠি থৈ পঢ়ে আইতাই। ঠগা কি হৈছে? এবিধ গোঁসাইঘৰৰ সঁজুলি। ঠগা হৈছে কাঠেৰে বনাই, এইখন ঠগা দেখিছা, এইবিধ কাঠেৰে বনাই তাত কীৰ্তন ভাগৱত এইবোৰ লৈ কি কয় আইতাই পঢ়ে। পঢ়ি পেলাই আইতাই গোঁসাইঘৰত প্ৰাৰ্থনা কৰে, এই ঠগাখনত পুঠি থৈ বা প্ৰাৰ্থনা কিতাপ থৈ পেলাই কি কয় ভগৱানক প্ৰাৰ্থনা কৰে গাই পেলাই। ডলাত আছে তামোল পাণ ডলি মায়ে কাটে। কি হয় ডলাত? কি থাকে? এইখন এখন কি হয়? বাঁহেৰে বনোৱা এবিধ ডল সঁজুলি। কি কয়? এখনৰ চাউল জাৰিব পাৰে, এখন কি নাম ডলা, গোলকৈ বনোৱা এখন ডলা। ডলা, কুলা, চালনী, খৰাহী এবিধ কি? বাঁহেৰে বনোৱা এবিধ সঁজুলি। তাৰে এবিধৰ নাম কি হয়? গোলকৈ বনোৱা এখন কি হ'ল? ডলা। ডলাত কি আছে? তামোল পাণ ডলি মায়। ডলি মায়ে কি? ডলিবিলাক ছোৱালীজনীয়ে কি হ'ল তামোল পাণ কাটি আছে। ধৰাত বহিয়ে সোণমণিয়ে অকণক মাতে। ধৰা কি হ'ল? গোঁসাইঘৰ এবিধ সঁজুলি। ধৰাত বহি পেলাই গোঁসাইঘৰত প্ৰাৰ্থনা কৰে, এইখন এখন ধৰা দেখিছা, বাঁহেৰে বনাই কিনাৰটো বেতেৰে বান্ধি পেলাই এখন ধৰা। ধৰাত বহি পেলাই কি সকলোৱে কি কয় গোঁসাইঘৰত বহি পেলাই প্ৰাৰ্থনা কৰে, নাম কীৰ্তন কৰে ধৰাত বহি, আৰু সোণমণিয়ে অকণক মাতে। ধৰাত বহি কি হ'ল? সোণমণিবিলাক ল'ৰাটোৱে অকণক মাতে, লগৰ ল'ৰাক ধৰাত বহি পেলাই মাতে। দেখিলা তোমালোকে কবিতাটো বুজাই দিলোঁ তোমালোকে, আকৌ এবাৰ মই কবিতাটো পঢ়াই দিছোঁ, তোমালোকে শুনা। টকা বজাই তৰুৱে বিহু গীত গায়, ঠগাখনত পুঠি থৈ পঢ়ে আইতাই, ডলাত আছে তামোল পাণ ডলি মায়ে কাটে, ধৰাত বহি সোণমণিয়ে অকণক মাতে। দেখিছা এইবোৰ কি হ'ল? এইটো কি? এইটো মধনীয়াত মধনীয়া থ, মধনীয়া দ, মধনীয়া ধ, মধনীয়া ন, এইবিধ কি ব্যঞ্জন বৰ্ণ আখৰ। তোমালোকে প্ৰথমতে পাই আহিছা ন, ক খ গ পঢ়ি আহিছা ন, প্ৰথম চ দ্বিতীয় চ পঢ়ি আহিছা ন, এইটো হ'ল মধনীয়া ত, মধনীয়া থ, মধনীয়া দ, মধনীয়া ধ, মধনীয়া থ। ঠগাৰ কি হ'ল? প্ৰথম আখৰটো কি হ'ল? মধনীয়া থ, মধনীয়া থ, গ টাকাই গা, কি হ'ল? ঠগা। ডলা প্ৰথম আখৰটো কি? মধনীয়া দ, লট আ কাইলা ডলা। এইটো কি হ'ল? ধৰা প্ৰথম আখৰটো কি? ধ, ধ ৰটাকাৰে ৰা ধৰা। প্ৰথম আখৰ হেৰি পাণ কি হ'ল? পাণৰ প্ৰথম আখৰটো নাই, লাষ্টৰ আখৰটো মধনীয়া ন, পতাকা পা মধনীয়া ন পাণ। এইটো হ'ল কি হ'ল? টকা, মধনীয়া ট, পতাকা কা টকা। দেখিলা? এয়া তোমালোকে এইবোৰ ভালকৈ পঢ়িবা আৰু এবাৰ লিখিবা, আৰু তোমালোকে শব্দবোৰ ভালকৈ চাবা আৰু সুন্দৰকৈ লিখি দুবাৰ তিনিবাৰ লিখিবা, দুবাৰ তিনিবাৰ লিখি পঢ়িবা, আৰু তোমালোকে ঠগা কোনটো, ডলা কোনটো, ধৰা কোনখন, পাণ কি পাণ, টকা টকা কি বস্তু বুজি পালা, তামোল পাণ কি হয়, তামোল পাণ কি হ'ল, তামোল পাণ বটাত থৈ পেলাই সবাহত দিয়ে, বিয়া বাৰুত দিয়ে তামোল পাণ, তামোল পাণ চূণ চাদা চব মিলাই পেলাই সকলোৱে খায়। এতিয়ালৈকে এতিয়া তোমালোকক খাবলৈ হোৱা নাই, তোমালোক কি হ'ল এতিয়া সৰু ল'ৰা ছোৱালী, যেতিয়া তোমালোক ডাঙৰ হ'বা তেতিয়া তামোল পাণ খাব পাৰিবা, এতিয়া আকৌ নাখাবা, মই আকৌ কোৱা নাই তোমালোকৰ তামোল পাণ খাবলৈ দেই, ভালকৈ পঢ়িবা আৰু লিখিবা।